नमस्कार এই মুহূৰ্তত লৈ আহিছো আন এক গুৰুত্বপূৰ্ণ খবৰ আপুনি কোভিড ভেকচিন গ্ৰহণ কৰিছেনে যদি আপুনি কোভিড ভেকচিন গ্ৰহণ কৰিছে তেতিয়াহলে সেন্ট্ৰেল বেংক অফ ইণ্ডিয়াই আপোনাৰ বাবে এক বিশেষ সুবিধা কৰিছে কিয়নো সেন্ট্ৰেল বেংক অফ ইণ্ডিয়াই যি সকলো লোকে কোভিড ভেকচিন গ্ৰহণ কৰিছে এক বিশেষ সুবিধা প্ৰদান কৰিব ৰাষ্ট্ৰকৃত বেংক সেন্ট্ৰেল বেংক অফ ইণ্ডিয়াই এক বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে কোভিড ভেকচিন গ্ৰহণ কৰা লোকসকলৰ বাবে আৰু এটা কোভিড ভেকচিন গ্ৰহণ কৰিলে গ্ৰাহকে লাভ কৰিব অধিক পৰিমাণৰ সুত ফিক্সড ডিপোজিটৰ ক্ষেত্ৰত অৰ্থাৎ আপোনাৰ জমা ধনৰ ক্ষেত্ৰত বেংকটোৱে প্ৰদান কৰিব আপোনাক অধিক পৰিমাণৰ সুত আৰু কোভিড ভেকচিন গ্ৰহণৰ ক্ষেত্ৰত গ্ৰাহকক আকৰ্ষিত কৰাৰ বাবে এক গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে ৰাষ্ট্ৰকৃত বেংকটোৱে আৰু ইমিউনো ইণ্ডিয়া ডিপোজিট স্কিম নামৰ আসনিটো মুকলি কৰিছে এই বেংকটোৱে আৰু এই স্কিমৰ জৰিয়তে আপুনি আপোনাৰ জমা ধনৰ ওপৰত অধিক সুত লাভ কৰিব যদি আপুনি কোভিড ভেকচিন গ্ৰহণ কৰিছে তেনেহলে এই সুবিধা আপুনি লাভ কৰিব আমি জনাইছো এই মুহূৰ্তৰ এক বিশেষ খবৰ কিয়নো বিশেষ খবৰ বুলি ক'ব লাগিব কিয়নো যিসকল লোকে কোভিড ভেকচিন গ্ৰহণ কৰিছে সেই লোকসকলৰ বাবে সেন্ট্ৰেল বেংক অফ ইণ্ডিয়াই এক বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে কিছু সুকীয়া পদক্ষেপ গ্ৰহণ কৰিছে কিয়নো সেন্ট্ৰেল বেংক অফ ইণ্ডিয়াই এখন স্কিম মুকলি কৰিছে ইমিউনো ইণ্ডিয়া ডিপোজিট স্কিম আৰু এই স্কিমখনৰ অন্তৰ্গত যদি আপুনি আপোনাৰ ধন জমা ৰাখে এই বেংকটোত এই স্কিমখনৰ অন্তৰ্গত তেনেহলে আপোনাক এই বেংকটোৱে প্ৰদান কৰিব অধিক সুত 25% সুত আপোনাক প্ৰদান কৰিব এই বেংকটোৱে যদি আপুনি এই স্কিমখনৰ অন্তৰ্গত আপোনাৰ জমা ধন আপোনাৰ ধন জমা ৰাখে এই বেংকটোৰ অন্তৰ্গত আৰু ইমিউনো ইণ্ডিয়া ডিপোজিট স্কিম নামৰ এখন আঁচনি মুকলি কৰিছে ৰাষ্ট্ৰকৃত বেংকটোৱে আৰু বিশেষকৈ লোকসকলক জনসাধাৰণক কোভিড ভেকচিন গ্ৰহণ কৰাৰ প্ৰতি আকৰ্ষিত কৰিবলৈ এই বিশেষ পদক্ষেপ গ্ৰহণ কৰা পৰিলক্ষিত হৈছে ৰাষ্ট্ৰকৃত বেংকটোৱে আৰু উল্লেখ কৰিব লাগিব কিছুদিন পূৰ্বে গুজৰাটত দেখিবলৈ পোৱা গৈছিল তেনে এক বিশেষ পদক্ষেপ গুজৰাটৰ সোণৰ বেপাৰীসকলে সোণৰ যিসকল ব্যৱসায় আছে সেই ব্যৱসায়ীসকলে এক বিশেষ পদক্ষেপ গ্ৰহণ কৰিছিল আৰু দেখিবলৈ পোৱা গৈছিল গুজৰাটত যিসকল লোকে কোভিড ভেকচিন গ্ৰহণ কৰিছে সেই লোকসকলক গুজৰাটৰ সোণৰ ব্যৱসায়ীসকলে এটা পৰিমাণত তেওঁলোকক সোণ প্ৰদান কৰা হৈছিল কোভিড ভেকচিন গ্ৰহণ কৰা প্ৰতিজন লোকক আৰু শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছে চেণ্ট্ৰেল বেংক অফ ইণ্ডিয়াই এনে এক ধৰণৰ পদক্ষেপ গ্ৰহণ কৰিছে যাতে প্ৰতিগৰাকী জনসাধাৰণে আকৰ্ষিত হয় কোভিড ভেকচিন গ্ৰহণ কৰাৰ ক্ষেত্ৰত কিয়নো দেশত এতিয়া বহু পৰিমাণে বৃদ্ধি পাইছে কোভিড 19ত আক্ৰান্ত ৰোগীৰ সংখ্যা আৰু জানিব পৰা মতে এক তথ্য অনুসৰি দেশৰ 100% জনসাধাৰণৰ ভিতৰত বৰ্তমান সময়ত 80% লোকেই কিন্তু কোভিড 19ক আওকাণ কৰা পৰিলক্ষিত হৈছে যিহেতুকে যোৱা বৰ্ষত সম্পূৰ্ণ লকডাউন হৈছিল বহু লোকে মৃত্যুক আঁকোৱালি লৈছিল আৰু পুনৰ সেই একে দৃশ্য দেখিবলৈ পোৱা গৈছে দেশৰ বিভিন্ন প্ৰান্তত সদৃশ দৃশ্য দেখিবলৈ পোৱা গৈছে কিছুসমূহ অঞ্চলত এতিয়া কোভিড 19ত মৃত্যু হোৱা লোকৰ মৃতদেহ দাহ কৰিবলৈ ঠাইৰ অভাৱ হোৱা পৰিলক্ষিত হৈছে আৰু শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছে চেণ্ট্ৰেল বেংক অফ ইণ্ডিয়াই এক বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে যাতে প্ৰতিগৰাকী লোকে কোভিড 19ৰ ভেকচিন গ্ৰহণ কৰাৰ প্ৰতি আকৰ্ষিত হয় তাৰ বাবে ইমিউনো ইণ্ডিয়া নামৰ এখন স্কিম মুকলি কৰিছে আৰু এই স্কিমখনৰ অধীনত যদি আপুনি আপোনাৰ ধন জমা ৰাখে চেণ্ট্ৰেল বেংক অফ ইণ্ডিয়াত তেনেহলে এই বেংকটোৱে আপোনাৰ জমা ধনৰ ওপৰত অধিক সুত প্ৰদান কৰিব আৰু এই বেংকটোৱে উল্লেখ কৰিছে টুইটাৰযোগে এই কথা উল্লেখ কৰিছে তেওঁলোকে নিজৰ স্কিমখনৰ কথা উল্লেখ কৰিছে টুইটাৰযোগে আৰু ইয়াত কোৱা হৈছে যে দেশৰ যিসকল বয়োজ্যেষ্ঠ লোক আছে এই লোকসকলৰ বাবেও তেওঁলোকে এক বিশেষ অফাৰ ৰাখিছে এক বাম্পাৰ অফাৰ ৰাখিছে তেওঁলোকে উল্লেখ কৰিছে টুইটাৰযোগে এই কথা আৰু প্ৰতিগৰাকী লোকে যাতে কোভিড 19ৰ ভেকচিন গ্ৰহণ কৰে তাৰ প্ৰতি লক্ষ্য ৰাখি বেংকটোৱে ৰাষ্ট্ৰকৃত বেংকটোৱে এই বিশেষ ব্যৱস্থা কৰা পৰিলক্ষিত হৈছে আৰু এই পুনৰ জনাইছো যিসকল লোকে পুনৰ সংযোগ স্থাপন কৰিছে এই মুহূৰ্তত আমাৰ সৈতে সংযোগ স্থাপন কৰিছে তেওঁলোকৰ বাবে পুনৰ এবাৰ জনাইছো এই বিশেষ খবৰটো কিয়নো দেশৰ অন্যতম ৰাষ্ট্ৰকৃত বেংক চেণ্ট্ৰেল বেংক অফ ইণ্ডিয়াই এক বিশেষ পদক্ষেপ গ্ৰহণ কৰা পৰিলক্ষিত হৈছে কোভিড 19ৰ ভেকচিন লোৱা প্ৰতিগৰাকী লোককে চেণ্ট্ৰেল বেংক অফ ইণ্ডিয়াই ফিক্সড ডিপজিটৰ ক্ষেত্ৰত অধিক সুত প্ৰদান কৰিব বুলি আশ্বাস প্ৰদান কৰিছে আৰু ইতিমধ্যে এই বেংকটোৱে এখন স্কিম মুকলি কৰিছে এখন
আসনি মুকলি কৰিছে ইমিউনো ইন্ডিয়া ডিপোজিট স্কিম আৰু এই স্কিমখনৰ অধীনত যদি আপুনি আপোনাৰ ধন জমা ৰাখে বেংকটোত তেতিয়া হলে আপুনি আপোনাৰ ফিক্সড ডিপোজিটৰ ক্ষেত্ৰত অধিক সুত লাভ কৰিব বুলি জানিবলৈ দিছে ৰাষ্ট্ৰকৃত বেংক চেন্ট্ৰেল বেংক অফ ইণ্ডিয়া।